আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে আছে আৰু আজি আমি কঠীয়া সিঁচিম আৰু কঠীয়া সিঁচিবৰ কাৰণে ইয়াত ফালে পিছফালে দেখিছে আমি প্ৰস্তুতি চলাই আছোঁ আৰু কিছু সময় পিছত আমি ইয়াতে কঠীয়া সিঁচিম আৰু সেইখিনি দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক কিন্তু খেতি কৰিবলৈ কিমান যে কষ্ট হয় আৰু কোষৰ ৰ'দ পেলাই দেখিছে পখৰ ৰ'দ আৰু ৰ'দকো নেওচি আমি পথাৰত কঠীয়া সিঁচিবৰ কাৰণে গোটেই মাটিডৰা আমি চহাই আছোঁ আৰু ইয়াৰ পিছতে আমি কঠীয়া সিঁচিম কিন্তু তাৰ আগতে আপোনালোকে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমি পথাৰত অকণমান মাটি চহা হৈ গৈছে এতিয়া মৈ টানি থকা হৈছে এইফালে যিহেতু গৰু ম'হ নাই গতিকে উপায় নাই আমি নিজেই টানিব লাগিব আৰু ইয়াৰ পিছতে আমি কঠীয়া সিঁচিম আমাৰ মাটি চহোৱা আৰু মৈ টানা কাম ইতিমধ্যে শেষ হৈ গৈছে ইয়াৰ পিছতে আমি কঠীয়া সিঁচিম আৰু এইফালে আমালৈ চাহ লৈ আহিছে সিহঁতৰ এই ৰ'দত পখৰ ৰ'দত আমাক পথাৰৰ মাজত চাহ দিবলৈ আহিছে সেইয়া আমি চাহ খাই আছো এইয়া পুৰি আৰু চাহ টিক্লা কি লৈ আহিছা হা চাহ লৈ আহিছা ন হা ইমান ৰ'দত তুমি আহি গৈছা বা এই পখৰ ৰ'দত আমালৈ চাহ আৰু পুৰি লৈ আহিছে এইফালে অঁ এইফালে অঁ অঁ আৰু এইফালে বোৱাৰী অঁ ঠাই বোৱাৰী আৰু টিকলা আহিছে লগত অঁ এতিয়া আমি কঠীয়া সিঁচিম আৰু কঠীয়া এনেদৰে সিঁচিব লাগে আৰু কঠীয়া সিঁচোঁতে সাৱধান হ'ব লাগে যাতে বেছি ঘনো নহয় আৰু পাতলো নহয় আৰু এনেদৰে আমি খুব সাৱধানতা অৱলম্বন কৰি আমি কঠীয়াখিনি সিঁচিম আজি মানে মই কথা দেউতাহঁতি আপোনালোকে সিঁচি নে নাই ক'বচোন আৰু কিছুদিনৰ পিছতেই আমাৰ কঠীয়াখিনি ওখ হৈ গৈ গৈছে এনেদৰে কি ধুনীয়া সেউজীয়া হৈ গৈছে দেখিবলৈ বহুত ভাল আৰু কেইদিনমানৰ পিছত আমি কঠীয়াখিনি উঠাই ইয়াৰ পৰা অন্য ঠাইত ভূঁই ৰুম আৰু ভিডিঅ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু আজিলৈকে আপোনালোকক